সুপ্রভাত বন্ধু বান্ধবী সকল, স্বাগতম জানাইছো আমাৰ জ্যোতি অন্য এটা ভিডিঅ'লৈ। আজি ভাবিছোঁ ৰাতিপুৱা ভিডিঅ'টো আৰম্ভ কৰি দিওঁ, যিহেতু আজি বেটিও স্কুল নাযাওঁ বুলি কৈছে, অকণমান গাটো বেয়া হয়। গতিকে আজি দিনটো মই কি কৰোঁ অকণমান আপোনালোকক দেখাই যাম। আহক তেন্তে আজি মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, আপোনালোকে কঠীয়া সিঁচিলে নে বাৰু? আমাৰ ওখৰে হ'ল, দেখিছেনে ইমান ধুনীয়াকৈ ডাঙৰ হৈছে কঠীয়াখিনি। এতিয়া পুৱাৰ চাহকাপ খাই লওঁ পকা মিঠৰিৰ লগত, লিকটীয়া পকা মিঠৰি। যিহেতু পিঠা মিলত খুন্দাইছিলোঁ সেইকাৰণে পকা মিঠৈটো লিকটীয়া হৈছে। লিকটীয়া হৈছে যদিও খাই ভালেই লাগিছে, অকণ অকণকৈ আৰু। মোৰ চাহ খোৱা হৈ গ'ল, এতিয়া ঘৰৰ কামবোৰ কৰি লওঁ। যিহেতু ৰাতিপুৱা হ'লে কিমান কাম ওলায় আপোনালোকে জানেই। ভিডিঅ'টো চাই থাকিব, আকৌ লগ পাই আছোঁ। হাই বন্ধু বান্ধৱীসকল, এতিয়া মই কাম বন কৰি আজৰি হ'লোঁ। এতিয়া প্ৰায় 11 বাজিছে, ৰ'দটো দি আছে। ত' আপোনালোকৰ লগত এতিয়া অলপমান কথা পাতোঁ বুলি ভাবিছোঁ। ভিডিঅ'টো শেষলৈকে চাব, স্কিপ নকৰাকৈ। এতিয়া আহকচোন মোৰ তাঁতখন অকণমান আপোনালোকক দেখাওঁ, মই কি লগাইছোঁ, কেনেকুৱা ৰঙৰনো লগাইছোঁ, কেনেকুৱা লাগিছে আপোনালোকে জনাবলৈ নাপাহৰিব। আহক তেন্তে। এয়া মই যোৰ কাপোৰ লগাইছোঁ, দুযোৰ লগাইছোঁ। চাওকচোন ৰংটো কেনেকুৱা লাগিছে। তাকে ফুল বাচিম বুলি ভাবিছোঁ, কেনেকুৱা ধৰণৰ ফুল বাচিলে ভাল হ'ব আপোনালোকে জনাবচোন কমেণ্টত। তাঁতখন বৈ লওঁ, তাৰপৰা বেটীৰ লগৰ ল'ৰাৰ বাৰ্থডে আছে, বাৰ্থডে খাবলৈ যাম। ভিডিঅ'টো সকলোকে চাই থাকিব। এতিয়া তাঁতখন অলপ বৈ লওঁ। তাঁত বলে সদায় পুতলডাল সৰু সৰুকৈ নি থাকিব, নহ'লে ছিগি যোৱাৰ চান্স থাকে। তাঁতখন মই লগোৱা বেছিদিন হোৱা নাই, মেৰুৱাই নাই, মেৰিয়াই লওঁ। হাই, এতিয়া আমি বাৰ্থডেলৈ যাব ওলাইছোঁ, চাই থাকিব ভিডিঅ'টো। এইফালে বাপেক জীয়েক লাজ কৰে ওলাবলৈ। এয়া আমি খানা খাই আছো, খানা খাই আছো দে বাৰ্থডে ঘৰত। যদি ভাল পাইছে লাইক কৰি দিব, জ্যোতি চেনেলটো ছাবস্ক্রাইব কৰি দিব, আপোনালোকৰ লগৰবোৰক শ্বেয়াৰ কৰি দিব। হয়তো কয় মা খুৱাই দেই, মা খুৱাই দে, খাই খাই দিছে দেই। আৰু যিজনে ভিডিঅ' কৰি আছে সেইজন টেলিকাছো দিয়া, টেলিকাছো দিয়া লগৰ ল'ৰা বাপেক।
যদি ভাল লাগে লাইক কমেন্ট শেয়ার করব আকো লগ পাম নতুন এটা ভিডিও বাই বাই।